আপোনালোক দুয়ো নিলাজ। দুখিয়াটো লাজৰ কথা নহয়, লাজৰ কথা এইবোৰ। এনেকৈ ফুং ফাংকৈ ঘূৰি ফুৰাত গৈ কাম কৰক, দিন হাজিৰা কৰক, সততাৰে জীয়াই থাকিবলৈ শিকক। তাইতো দুপৰীয়া আমাৰ ঘৰত ভাত বনাইছিল। বনাইছিল? তুমি সিহঁতৰ ঘৰত ভাত বনাইছিলা নেকি? গতিকে সমান সমান পাতি আৰু হ'ব। আপোনাৰ মনৰ ভ্ৰান্ত ধাৰণা। আপোনাৰ বিয়াৰ খবৰটো পাই শত্ৰু যে সুখী হৈছে সেইটো মই ভালদৰে জানো। আৰু তুমি হেৰি, ৰাতি তোমাৰ একে নাই আহিলো দে। অ' মই হাদা একদা ডেকা বুজিছোঁ ৰাতনাই কৈ পেলাই আন বেৰিলোঁ। আৰু কি হৈছে জানানে, ভাত আঞ্জা গেলা গোটাই মেকুৰী খাই পেলছি। নতুনকৈ বানাই ফেলে মাইকেল বাপু ৰাতনাই দি খাদিলোঁ। হেৰি, তুমি যি কৈছিলে ৰাতিটো থকাৰ পিছত ঘৰত যাবা দিবা বুলি। অঁ, মই অলপ পিছত থানালৈ গৈ আছোঁ। সোনকালে যাবা না, না মই চাহ লৈ যাম। হা, নালাগে নালাগে, মই গৈ যাবলৈ দিম। থাংকু চামটো আও দে। বৌ শুনকচোন, মোক বেয়া নাপাব, ভোলাদাহঁতে সৰু ল'ৰাৰ নিচিনা এনেকুৱা কিছুমান কাম কৰে নহয়, মই নিজেই লাজ পাওঁ জানেনে, সেইকাৰণে অলপ এনেকৈ শাস্তি দিছোঁ। হ'ব দে, যি হৈছে হৈছে। কিন্তু এটা কথা কওঁ, বেয়া নাপাবা, দোষটো কিন্তু মাষ্টাৰ দাদাৰ। জানো জানো জানো, মই কি কৰিব পাৰোঁ কচোন? গাঁৱৰ মানুহৰ ওচৰত হাতযোৰ কৰি ক্ষমা খোজাৰ বাহিৰে মই কি কৰিব পাৰোঁ? তই আকৌ কিয় ক্ষমা খুজিবি? তইতো কাকো বিয়া খাবলৈ মাতা নাছিলি। কিন্তু দময়ন্তীক মোৰ পত্নী বুলি সকলোৱে জানিছেতো। মণ্ডলদাৰ ঘৰত দুয়ো একেলগে ভাত খাইছোঁ। মোৰ মূৰৰ গোলমাল হৈছে নেকি বাৰু? হা, কাণ্ডকে নাইকিয়া হৈছে নেকি বাৰু মোৰ? কি যে কৰি আছো নহয়। সেইবোৰ বাদ দে, হস্তিৰো পিছলৈ পাওঁ। তোৰ ইয়ালৈ আহোঁতে ৰাস্তাতে মণ্ডলদাৰৰ হেড ছাৰক লগ পাইছিলোঁ। তেওঁলোকেও ক'লে কি কয় কি কয়, তই বিয়াখন পাতি পেলাই অতি সোনকালে, পাৰিলে এসপ্তাহতে। তেনেকুৱা হ'লে মানুহে কথাবোৰ পাহৰি যাব, তোৰ গাত একো দুখ নাথাকিব। ঠেত্ৰি, বছৰ বছৰ ধৰি মই ছোৱালী বিচাৰি পোৱা নাই, এসপ্তাহতে মই ক'ৰ পৰা ছোৱালী বিচাৰিলোঁ? কিয়, তই বিলাক ঘৰত থকা বিদেশী ছোৱালীজনী? সেইজনীতো খ্ৰীষ্টান ছোৱালী, তাতে আকৌ বিদেশী। বংশগোষ্ঠীৰ কথা আছে, কোৰ কি কথা একো নাজানো, এনেকৈ বিয়া কৰাব পাৰি নেকি? তই ক যদি, ফোন কৰি দিম, আহি যাব, দুদিনমান ৰাখি যি বুজা বুজি ল'বি। ৰচোন ৰ, হ'বচোন হ'ব। অ' হৰমায়া, থানাক যায়? অহ ৰ'ব, চুতীয়া মাষ্টৰৰ যি তিৰিটো চুতীয়া মাষ্টৰৰ নহয় সেইটো কথা গম পাইছে না আপুনি? অহ ৰ'বচোন, ইতা আপুনি পাওঁছে নে? আমাৰ এখেতে কৈছে আপুনি যদি আউগে যায় একদম ঠিক হৈ যাব ইবাৰ। আৰু মোৰ দেৰি হৈছে, মই যাওঁ। আই মো, মিছাতে শিৰত সেন্দুৰ লৈ হে বুঢ়ী হবি। অহে তই, এ চুতীয়া মাষ্টৰ বুঢ়া হৈছি এ, গহেৰ সাৰ গৰু হলি গোটেই গন্ধলাকে গৈ। অৰা, ক'ত আছা হে? বিয়া নহয় ভাল, কিয় বা বিয়া হৈছিলো? অৰা, কেতিয়াবা এনে লাগে যেন হোটেলৰ কৰ্মচাৰীহে। এ গেইছো ৰ'ব। নহয় নহয় বৌ, বৰলাই মোক নলবাৰীৰ মাৰুতি হোটেলত নি হলিও ৰবিবাৰৰ ডিপ্ৰাৰ ভাত সাজ খোৱাবা লাগব। ৰবিবাৰৰ মই তিনিটা চাৰিটা কাজ বাদ দিছো এ বৌ। সেইখন কি, তই অলপ খকটো কমাবি। মাষ্টৰ বাবা মোৰ বাৰ হৈছে কিবা জালা, আৰু তই মোৰ বাৰ হৈছে কিবা জালা। হে বৌ, যেনে কাম তেনে ফল, নিজৰ বাইটোৰ আপিটো বৰলাৰ তাতে দিবা ওলছো। সি মৰণ হয়, ছোৱালীজনীয়ে বেছি কথা কয়। তই এটা বুঢ়া পাঠা, তোর তাতে কুমৈলা আপি এটা বিয়া দিবা আলছো, চিরা ফাটা তো কিবা থাকবই। বা, দুইজনী দেখোন বিয়ার আড্ডা মারি আছে। ও, আড্ডা মারা নাইয়ে বাবা,
মাস্টর বাবার কথাই গতাই চিন্তা করি করি পার পাও না। কোন বড়া? ও এ বড়া বেখন অতি হুনকালে খাবলে পাবো আপনালকে। হসা নাকি হ্যাঁ? ও কিন্তু সোয়ালি এজনী আপনালকে চাই দিব লাগিব। মরণ নহ। এ বড়লাই হাত দিনের ভিতর বিয়া পাতাটো খাতাং বলি এ বুদেশ্বরে বাতত লগ পাই কলাগাই। এই রে গাদা বড়লার হেন আন্দিন বহুত গিছি জীবন চিনা এই বহাগর ভিতরত পূজার আগে আগে এ বহুত গিছি দক। ও ভাই আমার বলে মার মামে কো জে কাটা আছে কালি মাই গুছি। আমারও এমন বান্ধবী এটা আসিলাই কিবা কই বড়লাক দেখাও পারলি হই নেকি? এ রব দেখাটা আপনাদের বড়লাক এই বুড়ি বিয়া করে দিম বলে ভাবছি নাকি? হে কেওয়াই কেওয়াই আর রসুন র তোর মায়ের মাইমা কো যা হলি হেডাল আর কিমান বুড়ি হবো ভাবছুন তো একবার। ও নয় যে কি আর রব আপনার বউর বান্ধবী হলি তাই তো আর হাই সেকেন্ডারি পাস করা নাই। হব মই এসপ্তাহত বিয়া পাতিম আপুনি ছোৱালী চাই দিব পাৰিব। আপুনি যদি অকণমান এৰা ধৰা কৰে ছোৱালীটো ওলাই থাকে এতিয়া আমাৰ সেই দময়ন্তীৰ বায়েকজনীয়ে বিয়া নোহোৱাকৈ আছে। সেয়া আপোনালোকে বিচাৰি দিলে ছোৱালীবিলাক বজাৰত বিক্ৰী কৰিবলৈ অনা শেষ নেমু টেঙাটোৰ নিচিনা। ভাল ভাল নেমুবিলাক আগতে কিনি লৈ গুচি যাব আৰু শেষৰ গ্ৰাহকজনে সেই ৰৈ যোৱা নেমু টেঙাটো এৰা ধৰা কৰি কিনিব। দোষ কাৰ কওকচোন দোষ কাৰ? এই ৰাতিপুৱাই বজাৰত নেমু বেচিবলৈ অহা মানুহজনৰ নে ৰাতি দেৰিকৈ দহটা বজাত নেমু কিনিবলৈ যোৱা গ্ৰাহকজনৰ? দোষটো আপুনি মোকেই দিব। বাৰু ক'ত যায়? আহোঁ ৰ'ব গাঁৱৰ দুই এঘৰলৈকে যাওঁ আৰু ক্ষমা খুজি আহোঁ বিশেষকৈ ভোলা আৰু এই মহন্তদা। আৰু বইনী আৰে আমি আৰু হেলা কথা ধৰি নাথকোৱা। অঁ চুৰ গুচছোঁ ধৰা বুজিছোঁ তিন মাহতো জেলত থকা নাই হয়না? অবাৰ আকৰাতি থানাৰ ভিতৰত আছো আ। তুমি ক আমি চব কথাই মানিম দা। আৰু হেৰিহে ভোলা আমি যে আলোচনা কৰছো সেইটি কথা নকাকিয়া। কোনটো কথাহে? হ' চৰ মায়া তুমি কিন্তু এইবাৰ কথাটো নাপচাবা দা। মানে হেৰি তুমিও ঢকে অ বুলি কৈ দা আমিও ঢকে ৰান্ধি পেলাওঁ আৰু। কিনো কথা কৈ আছে মই বুজি পোৱা নাই। চিধা চিধিকে নকাকিয়া চ মেঘুৰমাৰ কুৰ্মিনী হৈ যোৱা তুমি ফুলাৰা তোমাৰ কথা দেচোন। বেলেগত তিৰি এটা নিজৰ কৰি আনি ফেলে আমাৰ তাতে 700 টকাৰ মাছ মাংস খাই গেল। হেনে মান সন্মান নহয় মানুহ এটাই আমাৰ কি মান সন্মান খেদব হে? শুনাচোন শুনা বৰলা হিচাপটা মই কৰিম নহয়। এতিয়া তুমি পইচা বিচাৰি গৈ সেই বৰলাক লাজ দিবগৈ নালাগে বুজিছানে? এতিয়া মই বৰলাক কৈছোঁ বোলো সোনকালে বিয়াখন পাত। তুমি এটা মাথা নামা কি কল্যাণী বৰলে গোটাই দিয়ে চেষ্টা নকৰা কি? চুলি নহ মানুহ মোৰ বুদ্ধি নহ বুলি ভাবছিলো হে। আপোনাৰ দেখোন বুদ্ধি আছে। লাজ পাইছো হে দাদা। আমি শিক্ষা দীক্ষা নহা মানুহ আপোনালোকেতো স্কুলত শিক্ষা দে। মালতী কি কওঁ কেনেকৈ কওঁ কেনেকৈ বুজাওঁ মই একো ভাবি পোৱা নাই বুজিছা। আচলতে গোটেইখন মোৰে ভুল ভুল বুলি ক'লে ভুল হ'ব মোৰ মহা ভুল হৈছে বুজিছা। এই মিগুৰমা হ'ব নাৰখো নাৰখো আৰু তোৰ লগত সম্পৰ্ক নাৰখো বুজিছানা? এই জানটো যচোন য এই টিউবৱেলৰ পাৰত গামছা এখন দেখে যিজৰা একেবাৰে বাহিৰে বাহিৰে জিকি দি ফেলে গাটো ধুওঁ। অ য কি চাই আছ আৰু? অ শুনচোন হ'ব স্কুলত যি শিকোৱা শিকাবি মোক আকৌ নিশিকাবি। অ শুন তোৰ কাৰণে মোৰ মান সন্মান গেল বুজিছা? মোৰ কাৰণে তোৰ মান সন্মান গ'ল? ঐ খানা খাবলৈ মই তোক মাতিবলৈ গৈছিলোঁ নেকি? তপনৰ মুৰ্গীৰ ফাৰ্মৰ পৰা ব্ৰইলাৰ মুৰ্গী চুৰ কৰিবলৈ মই কৈছিলোঁ। হ' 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 অ' এতিয়া তোৰে ডাঙৰ লেকচাৰ হ'ব সাতটা লেকচাৰ কিয় মাৰা তই আৰু? অ' শুন মাছৰ এডভান্স দিছিলোঁ 10,000 টকা আৰু মাংসৰ এডভান্স দিছিলোঁ 20,000 টকা এতিয়া তই হেলা টকা আৰু ঘূৰি নাপাওঁ। হৈ এতিয়া তই এই 7-8 দিনৰ ভিতৰত বিয়াখন পাত নহ'লে আমাক 30,000 টকাত ঘূৰি দি। ৰ মোৰ বিয়াৰ খানাৰ মাছ মাংসৰ এডভান্স দিবলৈ তোক কোনে কৈছিল? হেডমাষ্টৰৰ পিয়েকজাক দময়ন্তীক নিজৰ তিৰি বুলি চিনাকি তই কৰি দিছিলি না? যদি দিছিলি
তেনহলে বিয়ার খানাও তয়ে খাম বলি গছিলি রবিবারে আর আমাক বিয়ার ঠিকাটো দিম বলি গছিলি বুঝছা না চাও ভাই ইমানখানি বেইমানির পিছত তোক তো নিয়ম মতে ঘর ঘর চটল আঁঠুগারে ক্ষমা খুঁজাব লাগে খেলা সব বাদ ইটা তো হয় 30,000 টাকা তো আমাক ঘুরে দি নলে 7-8 দিনের ভিতর তো বিয়া খান পাত রাস্তার কাষত খড়ি খাতার ঠিকাটো তো দিয়া নাই কেস কি ও কেরপাদা ছাগাল চুরি করাউতে করাউতে ও পাঠা পাঠি মিলি সাতটাই হল তথাপি এই কুফার লাগা বড়ালার বিয়া খান নহল ও এই ছাগাল মাখাই গতাই বেবাই মরবা ধরে ইটা এই ঘরের কাষর মানুষ আমার সন্দেহ নকরব ঘরের আগডাল গাছরও পাত নাই সব শেষ হেত ধরি মই একলা খান পাইছো মই গাদু ধুই আহু এই তোর ইমান কষ্ট মই অথলে যাব না দাও আহু র ও কেরপাদা এই কুফা লাগা সুতিয়া মাস্টারৰ বিয়া কান এক সপ্তাহ হ'ব না অ চেষ্টা কৰি আছো ন কোন কাণ্ডে চেষ্টা কৰা নহলে কিন্তু মই গটাই গাছ কাটি ভংলা উঠাই দিম চিনি পোৱা মোক তই হা ক'লে মই ছোৱালীজনী লৈ আহিবলৈ কওঁ তহবিলদাৰক তহবিলদাৰৰ হাতত বেলেগ অসমীয়া ছোৱালী নাই নেকি অ বলা সঁচা কথা এটা কওঁ বিদেশী ছোৱালীজনীৰ কথা শুনাৰ পিছত ময়ে অলপ ইণ্টাৰেষ্ট দিলোঁ এতিয়া তহবিলদাৰে ছোৱালীজনী ঘৰতে ৰাখিছে 3-4,000 টকা খৰচ হৈছে বোলে এতিয়া তই যদি বেলেগ ছোৱালী চাও নহয় সেই টকা 3-4,000 দিব লাগিব কিন্তু কি ঐ আপত্তি কৰিব নালাগে এনেও এইখন দেশত বিদেশী আদৰ বেছি আৰু মোৰ মনত কটলাগুচি গাঁওখনত তোৰ মনত কি আছে মই নাজানো কিন্তু কটলাগুচি গাঁৱৰ যে বিদেশী বোৱাৰী আদৰি ল'ব নহ'লে এটা কাম কৰ নেকি ঐ কি কাম বল নহ'লে এপাক তহবিলদাৰ তাৰ পৰা ছোৱালীজনী চা সেইকণহে পাতচালা ৰচোন ৰ কাতিক মই দেখিয়ে গম পাইছিলো তাই যে আপাপিৰ মায়া হে ৰবা শুনা কোৱা বৰল আইলি আমার তাকে একবার যাবা কবা রাইজ যেনকে খং উঠছে বড়লাক আমি এবার সবা লাগব মানে গাঁও রাইজ বড়লার উপর খং নাকি কি খং হ্যাঁ এই 7 দিনের ভিতর যদি বড়লাই বিয়া নক্রই তেনেহলে গাঁর মানে যে খেদব গাঁর পরা হেতু খাটাং তুমি একো চিন্তা করবা নালগে মোর ভাইর আপি আছে তুমি বড়লাক বুঝবা কামে কাজে হন হই না আহুন দে মই মাস্টার দাদাক রেকশন লবা নালগে নাকি এই রেকশন নয় হ্যাঁ একশন ও একশন নলাম সিধা কথা এবার তো ডাইরেক্ট কই দিম মই তা যে হই আমাক তো 30,000 টাকা দি নহলে তো বিয়া পাত বিয়া পাতলি আমার কি লাভ হবো ও বিয়া ঠিকাটো আমি লম না ই মানু অলপ দুর্দহা হবা লাগে এটা অসমে শব্দ গেলেও ভুলকে ক ও দুর্দহা নয় হ্যাঁ দূরদর্শী ও হে দর্শীটুয়ে মাস্টার দাদা চাকরি করা মানু টাকা পয়সা দিয়ে আমাক ইমান সহায় করা মানুটো ও বেলেগে হলি গহাই পূজা করা দিলা হই আপনি আর বক মেনিং করি থাকে ও গয়ান মানু হলি গহাই পূজা করতে গেল ওই হিরুখন মিশা কথার হাগর এটা তাক কিঙ্কে পূজা করু ও ও আপনি যাব না মই যাম কুলে হে সুতিয়া মাস্টারত তাকে মই কাপোৰ চাপোৰ বদললো সুতিয়া মাস্টার তালে কেলে কিবা আছে নেকি আ ইতে কই ইতে পারে তিতে হলি সুতিয়া মাস্টারক কল্যাণীৰ কথাটো কুনি কব হে কল্যাণী কথাটো না লাগে নেকি না না ইতে দেখুন আপনি ক লাগে বলে আমার কল্যাণীক সুতিয়া মাস্টারত তাতে গতবা লাগে নহয় মানে এতিয়া বড়লাই বেলেগ জায়গাত কাম কৰা হলে মানে বেলেগ যে গাঁৱত থাকা হলে কথাটো বেলেগ আছে এতিয়া কল্যাণীর লগত বড়লার বিয়া এখন পাতি দিলে গাঁওখনত আকৌ এজনী পেহী গোটা দিয়া নিচিনা নহব না বাৰু তাৰোপৰি গাঁৱৰ মানুহেও তোমালোকৰ বংশটোক অ বংশক ধৰি কথা নকব আপোনালোকৰ বংশৰ মানুহ ৰাষ্ট্ৰপতি পুৰস্কাৰ পাইছি হে কিন্তু আমাৰ বংশত পাইছি আমাৰ কল্যাণীৰ মাকে পানীত পৰা মানুহ পাছে ফেলে ৰাষ্ট্ৰপতি পুৰস্কাৰ পাইছি অ
মই গেলো। কওকচোন স্যার। কক মানে আমার মন্ডল মানে দুষ্টিটালে আপনি গৈছিল নেকি? নগলো স্যার, এই গাঁওখনের মানুষে মোক আপন বলে নাভাবে। সবরে মুখত খালি এটাই কথা, বিয়া খানা খাব লাগে, বিয়া খানা খাব লাগে। ময়ো এইবোৰ শুনিয়েই আপোনাৰ তালে গুচি আহিলো। গৈছে গোটেই গাঁওখনে এটা কথাই ধৰিছে, এসপ্তাহৰ ভিতৰত আপুনি বিয়া খানাটো দিব লাগে। এ বিয়া চিয়া বাদ স্যার, এই মৰাৰ আগতে যে কিছুমান মানুহে মৎস্যস্পৰ্শ পাতি দিয়ে, ভোজ ভাত খাই দিয়ে, ময়ো বিয়া নাপাতোতে খুৱাই দিওঁ নেকি? দিব ৰ'ব। আচলতে মই জনাত এই গোটেই গণ্ডগোলটোৰ মূল মানুহ কিন্তু তিনিটা, আৰু সেই তিনিটা হ'ল ভোলা, কেৰেপা আৰু বাই। সিহঁতকেইটাক যদি কিবা কাৰণত মেনেজ কৰিব পৰা যায় নহয়, চব আপোনাৰ ঠিক হৈ যাব। 30,000 টকা খুজিছে কোনে? ভোলা কেৰেপাই 30,000? তইতো মোৰ কথা নুশুনাই, এইবাৰিতো মোৰ কথা শুন। দেখোচোন কওঁ, আমাৰ মাহিৰা পিতুৰ লগত বৰলৰ বিয়াখন খাটাং কৰোঁ। বৰলৰ বিয়াত ঠিকাত পালোঁ, নাই বোলো 50,000 টকা লাভ হ'ব। 50,000 মানে দৰো 25-25, মায়ে 5,000 কি হ'লেও 5-5 ল'ব পাৰিম। এই বঢ়িয়া ব্যৱসায় ভাই, কিন্তু তোৰ মাহে জীয়াকৰ লগত নহয়, বৰলাক বিয়া পাতি দিম মোৰ জেঠিৰা পিতুৰ লগত। পাগলা হৈছা? তোৰ জেঠিৰা পিতুৰ বিয়া নকৰম বুলি দেখোন মিহিৰামে কৈছিয়ে। বৰলা এতিয়া ফচিছি না, বিয়া কৰাব বাধ্য হৈ যাব না। চা ভাই, মোৰ মাহিৰা পিতুই দিল্লীত আছিল, কৰোণা দেখা দিয়াৰ সময়ত কোম্পানী চাকৰি এৰিয়াইছি। তাই যদি কিবাকে তে হ'ব দে, বৰলাই যদি তাইক বিয়া পাতে তেনেহ'লে ঠিকাৰ ভাত তই নাপা, হ'ব না? তোৰ জেঠিৰা পিতুক বিয়া কৰিলেও তই ঠিকা কৰিব নোৱাৰা। এই তাতকৈ বেলেগ মাথা মাৰো, যৌ যৌ যৌ। বৰলা কাই, ঐ বৰলা কাই, বৰলা কাই, ছোৱালী দেখিলেই পচন্দ লাগি যায়, পচন্দ লাগি যায়, বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমৰ জৈ কপালত নাই। বৰলা কাই আমাৰ বৰলা কাই, বৰলা কাই আমাৰ বৰলা কাই।